हेलो फ्रेंड्स एकेन स्वागतम কৰিছো দীপুৰা চেনেললৈ। তো আজি মই আপোনালোকক কৰি দেখাম এটা ইজি ক্ৰাফ্ট। তো ভাবিছে মই পেন্সিল বক্সটো কিয় লৈ আছো। তো মই আজি পেন্সিল বক্সটো নহয় সৰি আপোনালোকৰ যোনটো ভিতৰত থকা পেন্সিল আছে তো এই পেন্সিল বক্সটোৰ নাম হ'ল অপচন মেট মেজিক 2.0 আৰু হেতু পেন্সিল দি মই আজি আপোনালোকক এটা ক্ৰাফ্ট কৰি দেখাম। আশা কৰিছো আপোনালোকে ভিডিওটো চাই ভাল পাব কাৰণ কিয় এটো মজা ভিডিও হ'ব। আপোনালোকে নভবা আৰ্ট এটা দেখুৱাম যোনটো আমি পেন্সিল শেপ বুলি ক'ব পাৰিম আৰু আমি পেন্সিল শেপ যে জুমবোৰ কৰি পেলাই দিও হেবোৰ কেনেকৈ ইউজ কৰিব পাৰি হেতুৰো হৈ যাব প্লাস আপোনালোকে ধুনিয়াও পাব। আৰু আশা কৰিছো ভিডিওটো লাষ্টলৈকে চাব আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিওটো যদি অলপো যদি ভাল লাগে তো প্লিজ লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ভিডিওটো। তো স্টাৰ্ট কৰো। तो आज आमार सामग्री एकिटा लागिब। तो अप्सर मेट मेजिक पेन्सिल प्लस आपनालोक व्हाइट ग्लू तो लागिब और पेन्सिल तो शार्प কৰিবলৈ আপনাৰ এটা লাগিবই আৰু আপোনালোকে সৰু এটা কেঁচি লৈ ল'ব যোনটো ল'বলৈ সুবিধা হ'ব কাটিবলৈ। তো আজি আমাৰ ড্ৰয়িংটো এটো থাকিল বাটাৰফ্লাই উইথ চেৰি ফ্লাৱাৰ। তো শার্প কৰাৰ সময়ত আপোনালোকে চাই ল'ব ভালকৈ যাতে শার্প কৰি থাকোতে যাতে হেৰি যোনটো শার্পৰ হেৰি থাকে এটো ভাঙি নাযায় যাতে আৰু আপোনালোকে এটো কালাৰফুল পাব হেতু বাবে মই আপোনালোকক অপচন মেট মেজিক পেন্সিলটো ল'বলৈ কৈছো। তো যেতিয়া আপোনালোকে শার্পটো কমপ্লিট কৰি ল'ব তো এনেকুৱা সাইজত কাটি ল'ব। সম্পূৰ্ণ কাট কৰি নল'ব জাস্ট এটা এটাকৈ লগোৱা আগতে এবাৰ মেজাৰমেন্ট কৰি কাট কৰি যাব আৰু আপোনালোকৰ এক্সট্ৰা কোনো শেপত কাটিব নালাগে জাস্ট আপোনালোকে এনেকুৱা কাটি গলে হ'ল কাটি লগাই দিলে হ'ল পেষ্ট আৰু আপোনালোকৰ যোনটো ৰাউন্ড শেপ থাকে এনেকৈ থাকিব আৰু আপোনালোকে এটো ভালকৈ চাই লওক কাৰণ এটো বহুত ইজি হয় প্ৰসেস। আপোনালোকে জাস্ট আপোনাৰ কৰিব লাগে আৰু জাস্ট লগাব লাগে আৰু একোনে প্ৰসেস এটুককৈ বেছি ডাঙৰ প্ৰসেস নাই। तो सेम प्रसेसत আপোনালোকে সম্পূৰ্ণটো কৰি ল'ব আৰু এটো বহুত ইজি প্ৰসেস হয় আৰু দেখিবলৈও বহুত ধুনিয়া লাগে আৰু আৰ্টটো বহুত ভাল লাগে। ক্ৰাফ্ট 3D টাইপ হৈ থাকে পেইন্টিংটো আপোনালোকে ঘৰত এবাৰ কৰি ট্ৰাই কৰিব বহুত ইজিও হয় আৰু প্লাস আপোনালোকক কম খৰচাতে হৈ যায়। আপোনাৰ ইয়াত ম্যাক্সিমাম খৰচা হ'ব আপোনাৰ 40 to 50 হ'ব আৰু যদি আপোনালোকৰ আঠাই থাকে ঘৰতে তে আপোনালোকৰ 40 হ'ব কাৰণ কে পেন্সিল বক্সটোৰ দাম হ'ল সম্পূৰ্ণ পেন্সিল বক্সটো 40 रुपीस আৰু আপোনালোকে বহুত কালাৰ পাই যাব ব্লু কালাৰ পাব ৰেড কালাৰ পাব অৰেঞ্জ কালাৰ আৰু ইয়েলো কালাৰ। তো ইয়েলো কালাৰটো আৰু আপোনাৰ যোনটো ব্লু কালাৰ আছে এই দুটা বেছি ধুনিয়া হয় আৰু বহুত গ্লেজো কৰে এই দুটা দি কৰিলে আৰু ৰেড কালাৰটো গ্লেজ মাৰে কিন্তু ইমান নেমাৰে কিন্তু তাৰ উপৰি হেৰি দুটাই ভাল এই দুটা কালাৰ বেছি উজ্জ্বল কৰে যিকোনো বস্তুতে। তো আমাৰ স্টেপ 1 যোনটো আছিল কমপ্লিট হৈ গ'ল আৰু স্টেপ 1 টো কমপ্লিট হোৱাৰ পাছত এনেকুৱা লাগিব দেখিবলৈ আৰু দেখিবলৈও বহুত ভাল লাগে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব তেতিয়া গম পাব আৰু বহুত ইজিও হয় ইমান হাৰ্ড নহয় খালি জাস্ট এটো পাৰ্টতে অলপ আপোনালোকে কাম থাকে অলপ কাট কৰিব লাগে বেছিও নহয় অলপ কাট জাস্ট ওপৰৰ পোৰশনটো কাট কৰিব লাগে এটা মেজাৰমেন্টত তাৰপিছত বাকিখিনি সেম প্ৰসেছত লগাই গলে হ'ল আৰু আপোনালোকে যোনটো মোটা পাৰ্টটো থাকে নহয় এটো মিহি এভাগ লৈ গলে হ'ল মানে আপোনালোকৰ যোনটো ট্ৰায়াঙ্গল থাকে ট্ৰায়াঙ্গল কিটাৰ হেৰি কাউন্ট কৰিও ল'ব পাৰে এটাত যদি দুটা দিছে তাৰ পাছৰটো তিনটা তাৰ পাছৰটো তিনটা তাৰ পিছৰটো চাৰিটা আকৌ তাৰ পাছত তিনটা দুটা এটা এনেকৈ কমাই আনিব। তো এনেকৈ কৰিলে বহুত ইজি হয় আৰু আপোনালোকে এটা হেৰি কৰিব এটো তলৰ পৰা কৰিলে বেছি ভাল হয় কাৰণ কিয় লেয়াৰবোৰ তেতিয়া ফুটি উঠে এটুতকৈ ধুনিয়াও লাগে দেখিবলৈ বহুত ভালো লাগে। তো ফাইনালি আমাৰ বাটাৰফ্লাইটো কমপ্লিট হৈ গ'ল আৰু বাটাৰফ্লাইটো দেখিবলৈ এনেকুৱা লাগিব আৰু আপোনালোকে ড্ৰটো কৰাতকৈ বেছি ইম্পৰ্টেন্ট এটো দিব কাৰণ কি এটো ইজিও হয় প্ৰসেসটো আৰু আপোনালোকে যোনটো শার্প কৰি ৰাখিছে যে ডাঙৰ পোৰশনকৈ বিনা ভাঙাতকৈ ব্ৰেক কৰাটো আপোনালোকে যদি শার্পটো এনেকুৱা পাৰফেক্টলি কৰে তেতিয়া এনেকুৱা এটা ৰিজাল্ট পাব। তো এটো আপোনালোকৰ ফ্লাৱাৰ হিচাপে কাম কৰি ল'ব পাৰে আপোনালোকে জাস্ট অলপ আঠা লগাই ল'ব ফাৰ্স্ট লেয়াৰটো এনেকুৱা আঠা লগাই এটা লেয়াৰ বহাই ল'ব এনেকুৱা মানে শার্প কৰি আগৰ তাৰপিছত যোনটো আপোনালোকৰ যোনটো বিনা ভাঙা হেৰিটো যে লগাইছে এটো ডাইৰেক্ট এনেকুৱা বহাই দিব ওপৰদি কিন্তু এটা মনত ৰাখিব যদি গ্ৰেফাইট লাগি থাকিলে আঠাটো লাগিব নিবিচাৰে তো আপোনালোকে হেতু বাবে গ্ৰেফাইটটো এবাৰ অতৰাই ল'ব অতৰাই ভালকৈ শার্প কৰি ল'ব তাৰপিছত গ্লু লগাই অলপ টাইম ধৰি ৰাখিব
তেতিয়াহে ভাল লাগিব, মানে গ্লুটো ধৰি ৰাখে তেতিয়া পাৰফেক্টলি। আৰু শ্বাৰ্প কৰা প্ৰচেছটো চাওক, এনেকুৱাকৈ কৰিব শ্বাৰ্পটো, আৰু উইদাউট ব্ৰেকত কৰিব শ্বাৰ্পটো। আৰু যিমান পাৰে ইমানেই শ্বাৰ্প কৰি থাকিব যেতিয়ালৈকে আনটিল আপোনালোকৰ যিমান পাৰে মানে আৰু পাৰফেক্টলি নেভাঙালৈকে। তো তেতিয়া ইমানে ধুনীয়া হয়, মানে ফ্লাৱাৰটো লেয়াৰ ৱাইজ হয় আৰু চাবলৈও ভাল লাগে। তো চাওক ভিডিঅ'টো আগফালে। তো ফ্লাৱাৰটো এনেকুৱা কমপ্লিট হ'ব আৰু চেম প্ৰচেছ থাকিব সম্পূৰ্ণ, আগৰটো যেনেকুৱা কৰিছোঁ পিছৰটো একেই হ'ব। আপোনালোকে জাষ্ট যিমান নভঙাকৈ লেয়াৰটো বহাব বিচাৰে ইমানেই দেখিবলৈ ভাল লাগে। আৰু আপোনালোকে ভাঙা ভাঙি বেছি কৰিলেও বেয়া, ফ্লাৱাৰকেইটা জাষ্ট গোটা গোটা বহাই দিব। যিমান গোটা বহাব ইমানেই ভাল লাগে দেখিবলৈও, আৰু ভালো ধুনীয়াও লাগে বস্তুটো, 3D ইফেক্ট দি থাকে আৰু বহুত ধুনীয়া হয়। মানে আপোনালোকে এবাৰ কৰি চাব, গ্লেজো মাৰে। তো আমাৰ ষ্টেপ 3টো কমপ্লিট হৈ গ'ল আৰু চাবলৈ এনেকুৱা লাগিব। তো এইটো কমপ্লিট কৰি আপোনালোকে মংগলে কালাৰ কৰিব পাৰে। কালাৰ কৰাতকৈ আপোনালোকে ব্লেক আৰ্ট পেপাৰত কৰিলে বেছি ভাল লাগিব, যিহেতু মোৰ ওচৰত ব্লেক আৰ্ট পেপাৰ এভেইলেবল নাছিল, তো এইফালেদি বন্ধও আছিল, তো সেইটো বাবে মই ব্লেক আৰ্ট পেপাৰত দেখাব নোৱাৰিলোঁ। কিন্তু বাট আপোনালোকে ব্লেক আৰ্ট পেপাৰত কৰিলে এনেকুৱা কালাৰ নকৰিলেও হ'ল। কালাৰটো আপোনালোকে জাষ্ট বিউটিফুল অলপ লাগে আৰু দেখিবলৈও ভাল লাগে, অলপ ফিনিচিং টাচ দিয়াৰ বাবে ব্লেক বেকগ্ৰাউণ্ডটো কৰিব লাগে। আৰু আপোনালোকে নিজৰ মন মৰ্জি বেকগ্ৰাউণ্ড দিব পাৰে বা গ্ৰিটিংছ কাৰ্ডো এনেকুৱা বনাই ৰাখিব পাৰে, কিন্তু বেকগ্ৰাউণ্ড নকৰিলে হ'ব তেতিয়া। আৰু যিমান পাৰিব কালাৰটো ডাৰ্ক কৰিবলৈ ট্ৰাই কৰিবলৈ, ইজি হয়, কালাৰটো নকৰিলেও একো নহয়। আপোনালোকে জাষ্ট ফিনিচিঙৰ বাবে এইটো দিব পাৰে, এইটো ইম্পৰ্টেণ্টো নাই, মানে কালাৰটো কৰিলে নকৰিলে একো নহয়। তো ফাইনেলি আমাৰ কমপ্লিট হ'বলৈ ধৰিছে। তো মই একদম ৰাফলি কৰি গৈছোঁ কালাৰখিনি, তো ইমান হাৰ্ডো নহয়, বহুত ইজি হয়। তো ফাইনেলি এনেকুৱা লাগিব চাবলৈ। তো আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে বুলি। থেংকছ ফৰ ৱাচিং।